ঘাইপথৰ পৰা খোজকাঢ়ি আহি আছিলোঁ। য'তেই ৰাতি ত'তেই থাকি তিনি নিশা শেষ হোৱাৰ পাছত আমি আহি পালোঁ সেই অৰুণাচলৰ এখন ভিতৰুৱা গাঁৱত। আহি থাকোঁতে জংঘলীয়া আধা বাটত মোৰ চকুপানী সৰি পৰিছিল। তেতিয়া ভদ্ৰ অৰুণাচলী মহিলাগৰাকীয়ে কৈছিল, চিন্তা নকৰিবা, আমাৰ ঘৰত চব আছে, চব পাবি, মাইকী বিচাৰিলেও মাইকী পাবি। তেতিয়া ভদ্ৰ অৰুণাচলী মানুহজনে মনে মনে হাঁহিছিল। বহু কষ্টেৰে সেই ভদ্ৰ দম্পতীৰ হাতত ধৰা ধৰিকৈ পাহাৰীয়া ৰাস্তা অতিক্ৰম কৰি তেখেতসকলৰ ঘৰ আহি পালোঁ। প্ৰকাণ্ড চাংঘৰৰ কোনো এটা বেলেগ ৰুম নাই। চাংঘৰৰ চাৰিওফালে আহল বহল বাৰাণ্ডা, মাজতে আছে চৌকাটো য'ত নেকি ৰন্ধা বঢ়া কৰে। চৌকাৰ চৌপাশে বহি আছে পৰিয়ালৰ সদস্যসকলে। এজনী 16-17 বছৰীয়া ছোৱালীয়ে মাংস বইল কৰি আছে। মোক লৈ অহা আংকুল আৰু আণ্টিয়ে মাতি ক'লে, এইজনী আমাৰ ছোৱালী নিচিনাকৈ থাকে, তুমিও আমাৰ ল'ৰা নিচিনাকৈ থাকিবি। অলপ সময় লক্ষ্য কৰি দেখিলোঁ তাই মিনি স্কাৰ্ট আৰু মিনি টি শ্বাৰ্ট পৰিধান কৰি আছে। ৰাতি মোক চাংঘৰৰ এটা চুকত শুবলৈ দিলে। আংকুল আৰু আণ্টিয়ে এটা চুকত হ'লে আৰু এটা চুকত হ'লে মিনি স্কাৰ্ট মিনি টি শ্বাৰ্ট পৰিধান কৰা ছোৱালীজনী, আংকুলৰ প্ৰথম পত্নী, ল'ৰা ছোৱালীৰ সৈতে এটা চুকত হৈ থাকিল। মোৰ হ'লে টোপনি নধৰা হ'ল। মিনি স্কাৰ্ট আৰু মিনি টি শ্বাৰ্ট পিন্ধা ছোৱালীজনী মোৰ চকুৰ আগত বাঢ়ি উঠিবলৈ ধৰিলে। তাইৰ আকৰ্ষণীয় দেহটো কল্পনাৰ চকুৰে চাই চাই দাং খাবলৈ ধৰিলে। তাইক মনে মনে লক্ষ্য কৰি দেখিলোঁ যে মিনি স্কাৰ্টটো উদং হৈ পেণ্টিটো ওলাই আছে। তাইৰ বুকুৰ বস্তু দুটাও ওলাও ওলাও অৱস্থাত আছে। যেতিয়া সৰু আণ্টিয়ে মানে মোক লৈ অহা আণ্টিয়ে বিচনাৰ পৰা উঠি ছোলাৰ লাইটৰ ছুইচ অফ কৰিবলৈ আহিলে, তেতিয়া দেখিলোঁ আণ্টিয়ে ব্ৰা আৰু পেণ্টিটোহে পিন্ধি আছে। সৰু আণ্টিৰ বয়স খুব বেছি 20 বছৰ হ'ব। সৰু আণ্টিক তেনেকুৱা অৱস্থাত দেখি মোক কি কৰোঁ কি নকৰোঁ লাগিছে। লাইট ছুইচ অফ হোৱাৰ পিছত চাংঘৰৰ বাঁহৰ কামি পাতবোৰ শব্দ কৰিবলৈ ধৰিলে। তেতিয়া বাকী সদস্যকেইজনে গভীৰ টোপনিত লালকাল। অনুভৱ কৰিলোঁ যে সৰগত আহিলোঁ নে নৰকত আহিলোঁ। মোৰ হ'লে উত্তেজনাত পানী ওলাই দিবলৈ বাধ্য হ'ল। মোৰ নাম নবীন। কামৰ সন্ধানত অৰুণাচল প্ৰদেশৰ সীমামূৰীয়া অঞ্চলত আহিছিলোঁ। তেতিয়া মোৰ বয়স আছিল 17-18 বছৰ। তাতে অৰুণাচলী ভদ্ৰ দম্পতীক লগ পাই তেখেতসকলে মোক লৈ আহিছিল কাম এটা দিম বুলি। তেখেতসকলে কোৱা মতে মাহিলী দৰমহা 30,000 খোৱা লোৱা ফ্ৰী, মানে তেখেতসকলৰ ঘৰতে চাকৰিটো হ'ব। মই অৰুণাচললৈ অহাটো ঘৰৰ কোনেও নাজানে। মাহত 30,000ৰ কথা শুনি আনন্দিত হৈছিলোঁ। সেয়ে মই যাত্ৰা কৰিছিলোঁ অৰুণাচল অভিমুখে। ৰাতিপুৱা ঘৰৰ মুৰব্বী পদত থকা বুঢ়া মানুহজনৰ আদেশত মিনি স্কাৰ্ট আৰু মিনি টি শ্বাৰ্ট পৰিধান কৰা ছোৱালীজনী মোক ঝুম খেতি কৰা পাহাৰৰ টেলালৈ লৈ গৈ আছে। তাইৰ পিছে পিছে পাহাৰ বগাই আছোঁ। পাহাৰ বগাই বগাই ভাগৰি পৰিছোঁ। মই ক'লোঁ, ভণ্টি অলপ সময় জিৰণি ল'ব লাগিব। তাই ক'লে, ভাগৰি পৰিছে যদি মোৰ হাতত ধৰক, মই টানি টানি উঠাই লৈ যাম। তাইৰ হাতত ধৰাৰ লগে লগে মোৰ ভাগৰ নাইকিয়া হৈ আহিছে। ঠিকমতে হাতত ধৰি তাইৰ আকৰ্ষণীয় দেহৰ ওপৰত চকু ৰাখি বগাই আছোঁ। তাইৰ টি শ্বাৰ্ট ঘামত তিতি তলৰ ব্ৰাটো জল জল পটপটকৈ দেখা পাইছে। একেবাৰে পাহাৰৰ টিলাত আহি পালোঁ। টেলাটোত আছে এটা সৰু টঙি ঘৰ, তাতেই বহিলোঁ। হিৰ হিৰ বতাহে শৰীৰত স্পৰ্শ কৰি গৈছে। তাই মোৰ সন্মুখতে টি শ্বাৰ্টৰ বুটাম খুলিবলৈ ধৰিছে। মই তলমুৱাকৈ থাকিলোঁ। লাহে লাহে ওপৰমুৱা হৈ দেখিলোঁ তাইৰ দেহৰ বুকুৰ অংশত মাত্ৰ ব্ৰাটোহে লাগি আছে। তাই মোৰ কাষত আহি বহিলে আৰু ক'লে, আপুনি বিৰাট লাজ কৰে, এতিয়ালৈকে মোৰ নামটোকে সোধা নাই। নাই নাই, লাজ নকৰোঁ, তোমাৰ নামটো? তাই মিচিকিয়াই ক'লে, ইয়াংকি। ইয়াংকিৰ অস্তন দুটা ব্ৰাটোৰ পৰা ফাটি ওলাও ওলাও হৈ আছে। ইয়াংকি এইবাৰ মিনি স্কাৰ্টটো হলকাই থৈ দিলে। তাই ক'লে, এইবাৰহে ধুনীয়াকৈ বতাহ লাগিছে। তাইৰ বগী বগী শৰীৰটো চাই থাকিমনে খামুচি ধৰি এনেকুৱা অৱস্থাত পৰিছোঁ। মোৰ বস্তুটোৱে দাং খাই হাফ পেণ্টটোতে ওখ হৈ ফুলি আহিব ধৰিছে। লুকুৱাই ৰাখিব নোৱাৰিছোঁ। তাই হাফ পেণ্টটো ফুলি অহা দেখা পাই মোৰ দেহত লাগি যোৱাকৈ বহিলে আৰু হাফ পেণ্টটোৰ পৰা ফুলি অহা বস্তুটো খামুচি ধৰিলে। তেতিয়া মোৰ বস্তুটো আগতকৈ বহুগুণে ডাঙৰ আৰু দীঘল হৈ পৰিল হাফ পেণ্টৰ ভিতৰতে। এইবাৰ অধৈৰ্য হৈ তাইৰ ব্ৰাটো খুলি অস্তন দুটা খামুচি ধৰিলোঁ। ডাঙৰ ডাঙৰ হাতৰ মুঠিয়ে কভাৰ নকৰে, টিপি টিপি নিপুলেৰে পানী ওলাইছে। তাইৰ পেণ্টিটো খোলাই গোপন অংগটো চুই চাইছিলোঁ, পানী ওলাই তিতি গৈছে। তাই উত্তেজিত হৈ পাগলীৰ নিচিনাকৈ মোৰ হাফ পেণ্ট আৰু জাঙিয়া খোলাই বস্তুটো উলিয়াই লৈ নিজৰ গোপন অংগত স্থাপন কৰিলে। মোক ঠেলি ঠেলি সোমোৱাই দিবলৈ সময় নিদিলে। তাই মোৰ ওপৰতে উঠি কৰিবলৈ আৰম্ভ কৰিলে।
এটা সময়ত মোৰ বস্তুটোৰ পৰা ৰক ওলাই দুৰ্বল হৈ পৰিল। তথাপিও মোৰ ওপৰত বহি উদং দেহাৰে উঠা বহা কৰি আছে। 5 মিনিটৰ ভিতৰতে আকৌ ডাং খাই উঠে মোৰ গোপন বস্তুটো। এইবাৰ তাই কান্দিবলৈ ধৰিলে। তাইক বেকা বনাই পাছফালৰ পৰা যেতিয়া মই থিয় হৈ কৰিবলৈ ধৰিলোঁ, তেতিয়া তাই কৈছিল, হ'ব হ'ব উলিয়াই দিয়ক। তাই কান্দিছে আৰু মই তাইৰ কঁকালত ধৰি থিয় হৈ পাছফালৰ পৰা বজাই আছোঁ। যেতিয়া মোৰ ৰক ওলাই পৰে, তেতিয়া তাইৰ গোপন অংগৰ পৰা বস্তুটো উলিয়াই দিলোঁ। ইয়াংকি আৰু মই দুৰ্বল শৰীৰে টঙি ঘৰত কেইবা ঘণ্টা ধৰি শুই কথা পাতি থাকিলোঁ। আমাৰ গোপন কামটো শেষ হোৱাৰ পাছত আকৌ দুয়ো সাৱটি ধৰি শুই পৰিছিলোঁ টঙি ঘৰৰ চাঙৰ ওপৰত। এইবাৰ আমি গোপন কামটো কৰিবলৈ নহয়, এইবাৰ আমি মনৰ কথা পাতিছিলোঁ। তাই ক'লে, মই সৰু হৈ থাকোঁতে মাক দেউতাকে ঢুকাই তাৰপিছত গাঁৱৰ গাঁওবুঢ়াই ডাঙৰে দীঘল কৰে। আমাৰ ঘৰৰ বুঢ়াজনে একালত গাঁৱৰ গাঁওবুঢ়া আছিল। বুঢ়াজনে মোৰ দেউতাক স্বৰূপ। তাই কথা পাতি পাতি মোক গালে মুখে চুমা খাবলৈ ধৰিলে আৰু আই লাভ ইউ বুলি কৈ ক'লে, তোমাৰ লগতে গোটেই জীৱনকাল পাৰ কৰিব বিচাৰোঁ। ইয়াংকিৰ লগত সম্ভোগ কৰাটো আৰু তাইৰ মনৰ কথাবোৰ মোৰ মনলৈ বাৰে বাৰে আহিবলৈ ধৰিলে। কিন্তু তাইক আই লাভ ইউ বুলি নোকোৱাত মনতে দুখ পাই আছে। ভাবিছিলোঁ, পাহাৰৰ টেলাৰ ঝুম খেতিৰ মাজত তাইক সাৱটি ধৰি আই লাভ ইউ বুলি কৈ গালে মুখে চুম্বন কৰিম। কিন্তু সেইদিনা ঝুম খেতিত আণ্টিহে মোক মাতি নিলে। ইয়াংকি আৰু মই যোৱাৰ নিচিনাকৈ আণ্টি আৰু মই পাহাৰৰ ওপৰলৈ উঠি আছোঁ। খেতিত থকা টঙি ঘৰৰ চাঙত উঠি আণ্টিয়ে মোক মাতিলে। চাঙত উঠাৰ লগে লগে আণ্টিয়ে মোক টানি লৈ কোচত বহুৱাই ল'লে। ইয়াতে কোনেও নেদেখে, মোক ঠিকছে কৰিবি না, তোৰ আংকুল বুঢ়া হৈ গ'ল, সিমান কৰিবলৈ নাপায়। মই ইয়াংকিক ভাল পাই পেলাইছোঁ, কেনেকৈ আণ্টিক কৰিম? ইয়াংকিয়ে কৈছিল, প্ৰথম মিলন মোৰ লগতে হৈছে আৰু ময়ো জীৱনত প্ৰথম তাইৰ লগতে মিলন কৰি পালোঁ। কিন্তু আণ্টিয়ে মোৰ হাফ পেণ্টটো খোলাই বস্তুটো উলিয়াই দিয়ে। আণ্টিয়ে মোৰ বস্তুটো চুপিবলৈ ধৰিলে, যেনেবা আইচক্ৰীম খাইছে। বস্তুটো চুপি চুপি মাজে মাজে মোৰ চকুলৈ লক্ষ্য কৰিছে। উত্তেজনাত মোৰ মুখৰ পৰা আ আ মাত ওলাইছে। মই চকু মুদি আণ্টিৰ মুখৰ মোজাটো লৈ আছোঁ। আণ্টিয়ে এইবাৰ শৰীৰত লাগি থকা কাপোৰ এটা এটাকৈ খুলি থৈ দিয়ে। আণ্টিৰ অস্তন দুটাও ইয়াংকিৰ নিচিনাকৈ ডাঙৰ। অস্তন দুটা খামুচি ধৰিবলৈ কোৱাত খামুচি ধৰিলোঁ। আণ্টিৰ অস্তন দুটা ইয়াংকিৰ অস্তন দুটাতকৈ ঢিলা কোমল। মই আণ্টিৰ গোপন অংশটোত বস্তুটো সুমুৱাই ওলোৱা সোমোৱা কৰিলোঁ। কেতিয়াবা অস্তন দুটা চুপি চুপি খাইছিলোঁ। আণ্টিয়ে চকু মুদি মোৰ মোজালৈ আছে। এনেদৰে দিনটো 3 বাৰকৈ মিলন কৰিলোঁ আণ্টিৰ লগত। যেতিয়া পাহাৰৰ পৰা তললৈ নামি আহিছোঁ, তেতিয়া আণ্টিয়ে কৈছিল, মোক সদায় কৰিবি। এনেদৰে কেতিয়াবা ইয়াংকিক কেতিয়াবা আণ্টিক কামটো চলাই আছোঁ। দুয়োজনীকে কামটো কৰি ভাল লাগে। আণ্টিক এদিন নকৰিলেও বেয়া পায়। ইজনীয়ে সিজনীৰ মোৰ লগত ঘটি থকা মিলনৰ কাহিনী নাজানে, কিন্তু ইয়াংকি হ'লে মোক মনে প্ৰাণে ভাল পায় আৰু আণ্টিয়ে কেৱল মিলনৰ তৃপ্তি আদায় কৰে মোৰ পৰা। ঘৰত যে মোৰ এটা পৰিয়াল আছে পাহৰি পেলাইছোঁ। সম্পূৰ্ণ 1 বছৰৰ পাছত আংকুলক ক'লোঁ মোৰ দৰমহাৰ কথা। তেতিয়া ঘৰৰ সকলোৱে ক'লে, আমাৰে মানুহ হৈ পৰিল, ইয়াতে থাক, আমি বিয়া কৰাই দিম, দৰমহাটো বিয়াতে খৰচ হ'ব। নিজৰ পৰিয়ালক বৰকৈ মনত পৰাত আকৌ ক'লোঁ, মোক ঘৰলৈ এপাক গৈ আহিব লাগিব। তেতিয়া আংকুলে ক'লে, অহা মাহত যাবি, বৰ্তমান হাতত টকা নাই। অহা মাহত সেইটো মাহত কৈ থাকোঁতে 2 বছৰ হৈ গ'ল। এদিন পলুৱাই আহিবলৈ যা যোগাৰ চলাইছিলোঁ, তেনেতে ইয়াংকিয়ে দেখিলে। তাই ক'লে, মই জানো তোমাক নিজৰ ঘৰখনক বৰকৈ মনত পৰিছে, কিন্তু মোক এবাৰ ভাবি চোৱা, তোমাৰ অবিহনে জীয়াই নাথাকিম। হয়, সঁচাকৈ মোৰ অবিহনে তাই জীয়াই নাথাকে। তাইক লগতে আনিবলৈ মনতে সিদ্ধান্ত কৰিলোঁ। তাই বাধা দি ক'লে যে, আমি পলুৱাই যাওঁতে কাৰোবাৰ দৃষ্টিগোচৰ হ'লে মোক একেবাৰে মাৰি পেলাব। ইয়াংকি ঘৰৰ সকলোৰে মৰমৰ। তাই ক্লাছ 6লৈকে পঢ়ি স্কুলীয়া জীৱন সমাপ্ত কৰিছিল। মোৰ কথা কোৱা সুৰ, খোৱা লোৱা সকলো অৰুণাচলী হৈ পৰিল। ইয়াংকি আৰু মই মনে মনে মিলন কৰাটো আছেই। সুবিধা পালে আণ্টিও আহে কাপোৰ দাঙি। সেইখন ঘৰৰ আপোন সদস্য হৈ পৰিলোঁ। হঠাৎ এদিন ঘৰৰ মানুহে সিদ্ধান্ত কৰি পেলালে ইয়াংকিৰ লগত বিবাহ পাশত আবদ্ধ হ'বলৈ। আমি দুই সন্মতি প্ৰদান কৰিলোঁ সেই সিদ্ধান্তক। আণ্টিয়ে কিন্তু মনে মনে খং উঠিছে। গাঁৱত জনাজাত হ'ল ইয়াংকি আৰু নবীনৰ বিবাহৰ বাতৰি। সেইদিনাৰ পৰা আমাক একেখন বিচনাতে হ'বলৈ অনুমতি দিয়ে। সমাজৰ নীতি নিয়মতে আমাৰ বিয়া হৈ যায়। ইয়াংকিৰ গৰ্ভৰ পৰা এগৰাকী কন্যা সন্তান জন্ম হয়, নাম ৰাখিলোঁ কাজল। কাজল প্ৰায় 15 বছৰ বয়সত ভৰি দিছে। তাই চহৰত পঢ়ি আছে, কিন্তু আণ্টি আজিলৈকে নিসন্তান।
আন্টিয়ে এদিন মোক জবরদস্তি বাধ্য করালে মিলন করবল। আন্টিক হেনু সন্তান লাগে। দিন দুপুরতে আন্টিক উলঙ্গ করে লগাই আসিল। তেনেতে ইয়াঙ্কি আহি দেখিলে আমার উলঙ্গ দৃশ্যটো। অবশ্যে আমার বিষয়ে কথা নকলে, কিন্তু তাই মোর জন্মস্থানলৈ আহিবলৈ সিদ্ধান্ত করিলে। এদিন ইয়াঙ্কিয়ে কাজলক কলে মোর বিষয়ে। তেতিয়া কাজলে মোর জন্মস্থান, মোর পরিয়ালক এবার লগ করিবলৈ বিচারিলে। মোর হলে নিজ জন্মস্থানলৈ যাবলৈ সাহস নহল, কারণ ইমান দিনে পরিয়ালর সকলকে পাহরি পেলাই অকলে হুকত আছো। হয়তো মোক মৃত্যু হওয়া বলে ভাবিছে, বিয়া পাতি অরুণাচল আছে বলে কলেও দুঃখ পাব। তাতো কই চিন্তা হল মোক কোনেও চিনি নাপাব, চিনি পালেও মোক আদরি লয় বা নলয়। কিন্তু কাজল আর মোর পত্নীর সাহসত এদিন যাত্রা করিলো নিজ জন্মস্থানলৈ। তেতিয়া মোর বয়স প্রায় পঞ্চাশর ওচরা ওচরি। গাঁৱৰ কেঁচা ঘরের সলনি পকীঘর হয়েছে, আমার ঘরখনো পকা। আমি আমার ঘরের চোতালত আহি পালো। দাদা দাদা, দেউতা দেউতা, মা মা বলে চিঁড়াত ঘরের ভিতরের পৰা ওলাই আহে এজন যুবক আর এগারী কপালের হিরত সেন্দুর লওয়া নতুন বুয়ারী। মই পরিচয় দিয়াত কোনেও চিনি নাপালে। চোতালত মানুহ আর মানুহ ভিড় লাগিল। তারপর ঘরের ভিতরের পৰা ওলাই আহিল এগারী বৃদ্ধা। বৃদ্ধাগীক দেখি মোর চকু পানি ওলাবলৈ ধরলে। বৃদ্ধাগীক হয়েছে মোর জন্মদাত্রী। বৃদ্ধাগীক পরিচয় দিয়াত মোক চিনি পায় সাবতি ধরে কান্দিবলৈ ধরি। মোর বিষয়ে জন্মদাত্রী ঘরের সকলকে বুজাই দিলে। গাঁৱৰ লগৰীয়া কেজনেও মোক চিনি পাবলৈ সক্ষম হয়। মই ঘরের পৰা ওলাই যার এবছর পাছতে দেউতাকর মৃত্যু হয়। দাদা দুটি সন্তান ডাঙর দীঘল করে এই সংসার ত্যাগ করে। জীয়েক গাঁৱতে বিয়া দিছে, লরাজনে নতুনকৈ বিয়া পাতিছে। পরিয়ালর সকলে আহি গোট খালে। মই অরুণাচলত কি কারণত আর কেনেকৈ প্রবেশ করেছিল সকল কথা বিবরি কলো। অবশেষত হেরুয়া মানুষজনক আকো লগ পাই আমাক আদরি লয়। মোর পত্নী ইয়াঙ্কি আর একমাত্র কইনা কাজল সকলরে মরম পায় বহুত হোক। বন্ধু বান্ধবী সকল, এইটো আছিল আমার আজির কাহিনী। কাহিনীটো শুনি বা পুহি ভাল পালে লাইক এটা করে আপনজনলৈ শেয়ার করিব। এনে ধরনের কাহিনী ভিডিও পাবলৈ হলে আমার চ্যানেলটো সাবস্ক্রাইব করে রাখিব, লগতে বেল আইকনত ক্লিক করে অলটোত ক্লিক করক, যাতে আহিবলগিয়া ভিডিওর নোটিফিকেশন প্রথমে পায়। তেনেহলে আজিলৈ আহো পাছৰ ভিডিওত লগ পোৱাৰ প্রতিশ্রুতিৰে। ধন্যবাদ।